অশতোমা সদগময় তমসোমা জ্যোতির্গময় মৃত্যুর্মা অমৃতম গময় ওম শান্তি শান্তি শান্তি। অর্থাৎ অসত্যৰ পৰা সত্যলৈ, অন্ধকাৰৰ পৰা প্ৰকাশলৈ, মৃত্যুৰ পৰা অমৰত্বলৈ আমাক লৈ যোৱা হয়। বৃহদাৰণ্যক উপনিষদত দীপাৱলীক এইদৰেই ব্যাখ্যা কৰা হৈছে। আৰণ্যক ক্ৰিয়েশ্যনৰ প্ৰস্তুতি ভাৰত কি খোজলৈ মই সংগীতাই আপোনাক স্বাগতম জনাইছোঁ। ভাৰতবৰ্ষৰ এক অন্যতম জনপ্ৰিয় উৎসৱ হৈছে দীপাৱলী বা দেৱালী। আজিৰ ভিডিঅ'টিত আমি দীপাৱলীৰ বিষয়ে ক'বলৈ ওলাইছোঁ। অনুৰোধ জনাইছোঁ ভিডিঅ'টি শেষ পৰ্যন্ত চাই থাকক আৰু আমাৰ চেনেলটিক লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনত হেঁচা দিবলৈ নাপাহৰে যেন। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। সংস্কৃত দীপ আৰু আৱলী এই দুটা শব্দৰ সংযোজনত দীপাৱলী শব্দটো গঠন হৈছে। দীপ মানে চাকি আৰু আৱলীৰ অৰ্থ হ'ল শাৰী বা শৃংখল, অৰ্থাৎ শাৰী শাৰী চাকি। পোহৰৰ উৎসৱ দীপাৱলী বা দেৱালী আমাৰ অসমত সাধাৰণতে দুদিন ধৰি পালন কৰা হয়, যদিও এই উৎসৱে লগত লৈ আনে আৰু বহুকেইটা উৎসৱ যিসমূহ ভাৰতৰ বিভিন্ন প্ৰান্তত পালন কৰা হয়। মূল দীপাৱলীৰ দুদিনৰ আগতে অৰ্থাৎ ত্ৰয়োদশী তিথিত পালন কৰা হয় ধনতেৰাছ। দেৱতা আৰু দৈত্যৰ সমুদ্ৰ মন্থনত এই দিনটোতে হাতত অমৃতৰ কলহ আৰু আয়ুৰ্বেদ শাস্ত্ৰলৈ সমুদ্ৰগৰ্ভৰ পৰা ওলাই আহিছিল চিকিৎসা শাস্ত্ৰৰ প্ৰণেতা ধনন্তৰী। ধনতেৰাছৰ দিনা সোণ ৰূপ বা অন্য মূল্যৱান ধাতুৰ অলংকাৰ বা বাচন বৰ্তন কিনাৰ পৰম্পৰা চলি আহিছে। বৰ্তমান অসমতো এই উৎসৱ যথেষ্ট জনপ্ৰিয় হৈ উঠিছে। তাৰ পাছৰ দিনা অৰ্থাৎ চতুৰ্দশী তিথিটো নৰক চতুৰ্দশী ৰূপে পালন কৰা হয়। এই দিনটোতে হেনো শ্ৰীকৃষ্ণই নৰকাসুৰক বধ কৰিছিল। অমাৱস্যা অৰ্থাৎ মূল দীপাৱলীৰ দিনটোতে ৰামচন্দ্ৰই 14 বছৰৰ বনবাসৰ অন্তত পত্নী সীতা আৰু ভায়েক লক্ষ্মণৰ সৈতে অযোধ্যালৈ উভতি আহিছিল। মৰমৰ ৰাজকুমাৰক আদৰিবলৈ অমাৱস্যাৰ সেই অন্ধকাৰ নিশা অযোধ্যাবাসীয়ে নিজৰ নিজৰ ঘৰৰ লগতে আলি পদূলি আৰু পথৰ দাঁতিটো চাকি জ্বলাইছিল। সেই চাকিৰ পোহৰত সমগ্ৰ অযোধ্যা নগৰী জিলিকি উঠিছিল। তেতিয়াৰে পৰা এই দিনটো দীপাৱলী হিচাপে পালন কৰিবলৈ লোৱা হয়। দীপাৱলীৰ সৈতে দেৱী লক্ষ্মীৰ নামটো জড়িত হৈ আছে। কোৱা হয় দেৱতা আৰু দৈত্যৰ ক্ষীৰসাগৰ মন্থনত সমুদ্ৰগৰ্ভৰ পৰা ওলাই অহা দেৱী লক্ষ্মীয়ে এই দিনটোতে বিষ্ণুক স্বামীৰূপে বৰণ কৰিছিল। সেয়ে দীপাৱলীত দেৱী লক্ষ্মীৰ পূজা কৰিলে ধন সম্পদ ঐশ্বৰ্যৰ প্ৰাপ্তি হয় বুলি বিশ্বাস কৰা হয়। অৱশ্যে অসম, পশ্চিমবংগ আৰু উৰিষ্যাত দীপাৱলীৰ নিশা দেৱী কালীক পূজা কৰা হয়। পৌৰাণিক বিশ্বাস অনুসৰি দীপাৱলীৰ দিনটোতে বিষ্ণুৱে নৰসিংহ ৰূপত হিৰণ্যকশিপুক মৃত্যুদণ্ড দিছিল। দীপাৱলীৰ পাছদিনা অৰ্থাৎ প্ৰতিপদৰ দিনা গোবৰ্ধন পূজা কৰা হয়। বিশেষকৈ শ্ৰীকৃষ্ণৰ স্মৃতি বিজড়িত গোকুল, বৃন্দাবন আদি ঠাইত গোবৰ্ধন পূজা অতি ধুমধামেৰে পালন কৰা হয়। সেইদিনা ঘৰৰ গাই গৰু, মহ আদি পোহনীয়া জীৱ জন্তু গা ধুৱায় আৰু ঘৰৰ চোতালত গোবৰেৰে গোবৰ্ধন পাহাৰ সাজি পূজা কৰে। দীপাৱলীৰ পাঁচদিনজোৰা উৎসৱৰ অন্ত পৰে ভাইদুজৰ দিনা। অৱশ্যে অসমীয়া সমাজত ভাইদুজ আৰু গোবৰ্ধন পূজা পালন কৰা নহয়। পোহৰৰ এই উৎসৱ কেৱল হিন্দুসকলেই নহয় শিখ আৰু জৈনসকলেও পালন কৰে। শিখসকলৰ বাবে দীপাৱলী বন্দী চোৰ দিৱস। 1619 চনৰ এই দিনটোতে মোগল বাদশ্বাহ জাহাংগীৰৰ হাতত গোৱালিয়ৰত বন্দী হৈ থকা ষষ্ঠ গুৰু হৰগোবিন্দ চাহিবে মুক্তি লাভ কৰি অমৃতসৰত উপস্থিত হৈছিল। তদুপৰি 1577 চনৰ এই দিনটোতে অমৃতসৰৰ স্বৰ্ণ মন্দিৰৰ শিলান্যাস হৈছিল। জৈনসকলৰ বাবে আকৌ দীপাৱলীৰ দিনটো মহাবীৰৰ মুখ্য প্ৰাপ্তিৰ দিন। কেৱল আমাৰ দেশতে নহয়, ভাৰতীয় মূলৰ লোক য'তেই আছে সেই শ্ৰীলংকা, পাকিস্তান, ম্যানমাৰ, থাইলেণ্ড, মালয়েছিয়া, ইণ্ডোনেছিয়া, অষ্ট্ৰেলিয়া, নেডাৰলেণ্ড, কানাডা, আমেৰিকা আদিকে ধৰি পৃথিৱীৰ বিভিন্ন দেশত দীপাৱলী অতি উলহ মালহেৰে পালন কৰা হয়। দীপাৱলী অন্যায়ৰ ওপৰত ধৰ্মৰ, অন্ধকাৰৰ ওপৰত প্ৰকাশৰ বিজয়ৰ দিন দীপাৱলী। এই দীপাৱলীয়ে আপোনাৰ জীৱনলৈ কঢ়িয়াই আনক সুখ, সমৃদ্ধি আৰু প্ৰাচুৰ্য। অন্যায় অপশক্তিৰ সমস্ত অন্ধকাৰৰ বিনাশ হওক।